যান্ত্রিকতার পৃথিবীখনত বর্তমানে প্রায়েই নোহোৱা হৈছে কিতাপ পঢ়াৰ হাবিয়াস। ডিজিটেল মাধ্যমৰ যি প্ৰয়োভৰ তাত এক প্রকার নোহোৱা হৈ পৰিছে কিতাপৰ প্ৰতি মোহ। কিতাপৰ কি গুৰুত্ব, কিতাপৰ কি সুগন্ধ, সেয়া যেন এতিয়া অতীত। পূৰ্বৰ পুথিভঁৰালটো যেন এতিয়া সৰণিৰ গৰ্ভত, সহজ আয়ত্তৰ উপায়ত দিশভ্ৰষ্ট নৱপ্ৰজন্ম। কিন্তু ইয়াৰ মাজতেই আমাৰ সমাজত এতিয়াও কিতাপৰ গুৰুত্ব কমাই নিদিয়া তথা কিতাপৰ সুগন্ধিৰ মাজত নিজকে সমৰ্পিত কৰা বহু লোক আছে, আছে বহু উঠি অহা প্ৰজন্ম। আজি আমি আপোনালোকলৈ লৈ আহিছোঁ তেনে এক প্ৰতিবেদন। নাম শ্রী বিৰাজ দত্ত, মই যোৰহাট জিলাৰ পতিয়া গাঁৱৰ বুঢ়ীয়া চুকত থাকোঁ। মোৰ দেউতাৰ নাম শ্রী বিকাশ দত্ত আৰু মোৰ মাৰ নাম শ্ৰীযুতা জিনু দত্ত। মই বৰ্তমান নৱম শ্ৰেণীৰ ছাত্ৰ। মই যেতিয়া সৰু আছিলোঁ তেতিয়া মই ভণ্টিৰ লগত খেলি থাকোঁ, তেতিয়া মই চাৰিওকাষৰ যি পৰিৱেশৰ চাওঁ আৰু আমাৰ ভণ্টিয়ে ইমান ধুনীয়াকৈ খেলি থাকে, তাইক দেখিয়ে মই তাইক খেলি থকা তাই সৰুকালে যি যি কাম কৰে সেইখিনি বৰ্ণনা কৰি মই কবিতা এটা লিখিছিলোঁ মোৰ ভণ্টিৰ নামত। আৰু সেই কবিতাটো মোৰ দেউতাই নি লেখিকা অনিমা বৰঠাকুৰক দেখুৱালে, তেওঁ সেই কবিতাটো পঢ়িছিলে আৰু ভাল পালে। তেওঁ তেতিয়া ক'লে যে মই সেই কবিতাটো দৈনিক জনসমূহলৈ পঠিয়াই দিব লাগে, আৰু মই কবিতাটো দৈনিক জনসমূহলৈ পঠিয়াই দিলোঁ। আৰু তাৰপিছত মোলৈ বহুত মানুহে ফোন কৰিলে আৰু বহুত মানুহে পেপাৰ পঢ়ি ক'লে সিও বহুত ভাল কাম কৰিছে লিখি যোৱা, আৰু মই তেতিয়া উৎসাহ পালোঁ তেনেকৈ লিখি গ'লোঁ। লিখি যাওঁতে এদিন মোৰ হঠাতে মোৰ সৌভাগ্য হ'ল লেখিকা অনিমা বৰঠাকুৰক মই লগ পালোঁ, সংকুলন প্ৰকাশনৰ লগত চিনাকি কৰাই দিলে আৰু বহুতকেইখন শিশু উপযোগী গ্ৰন্থও দিলে। সেইবোৰ পঢ়িলোঁ আৰু মই ভাবিলোঁ যে ময়ো এনেদৰে এখন কিতাপ লিখি উলিয়াম, আৰু মই এনেদৰে মই লিখা বহুতো গল্প, কবিতা, প্ৰবন্ধ সংকলন কৰি সংকুলন প্ৰকাশনৰ সহায়তে মোৰ প্ৰথমখন পুথি মই লিখি উলিয়ালোঁ। তাৰপিছত মোৰ দ্বিতীয়খন পুথি আশা ৰেঙনি, সেই পুথিখনৰ যোগেদি মই অংকুৰণ প্ৰকাশনৰ উদ্যোগত আৰু মাহেকীয়া শিশু আলোচনী অংকনৰ সহযোগত অনুষ্ঠিত আগ্ৰহীয় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিলোঁ। তাত নতুন দিল্লী, পঞ্জাব, হাৰিয়ানা, কলকাতা, কেৰেলা আদি বহুতকেইখন ৰাজ্যৰ লেখক লেখিকাই অংশগ্ৰহণ কৰিছিল, আৰু সেই প্ৰতিযোগিতাতে মই শিশু গ্ৰন্থ শিতানত বিচাৰকৰ বিশেষতা পাবলৈ সক্ষম হৈছিলোঁ। আৰু মোৰ তৃতীয়খন গ্ৰন্থ মহৎলোকৰ বাণী, তাত মই শিশুৰ উপযোগীকৈ দেশ বিদেশৰ মহৎলোকৰ বাণী সংগ্ৰহ বুজাব নোৱাৰোঁ, কাৰণ মই দিন হাজিৰা কৰোঁ, যেতিয়া কষ্ট কৰি আহি মই ঘৰ সোমাওঁ তাৰ যিখিনি সময় আছে সময়খিনি দেখি মোৰ কষ্ট মন নকৰে, কাৰণ মোৰ খুব ভাল লাগে। আৰু তাতোতকৈ মোৰ বেছি ভাল লাগে কি যিবিলাক পুথিভঁৰাল খুলিছে সেই পুথিভঁৰালৰ আহি বিভিন্ন শিশুৱে আহি আপোনাৰ বহুত জেগাৰ পৰা আহি কিতাপ পঢ়িছে আৰু কিতাপৰ বিষয়ে বহুত বুজি পাইছে, সেই ভাবি মোৰ বেছি ভাল লাগে।
যেহেতু আপনি পুথিভঁৰালটো কথা উল্লেখ করেছে, পুথিভঁৰালটো আপনি সাজি উলিয়াইছে, গতি আপনি উল্লেখও করেছে যে আপনি দিন হাজিরা করে, তারপরে পুথিভঁৰাল একটা খোলার আপনি সকাল রাখি আপনি সন্তানক সে আগবাই দিছে তথা সমাজখনলৈও সেই অবদানটো আপনি আগবাই দিছে। গতি ভবিষ্যতে আপনার সন্তানের প্রতি বা এখেসকলের দরে সমনীয়ার প্রতি আপনার কি বার্তা থাকে? মোৰ কি হৈছে, মোৰ নিজৰ পঢ়া শুনাটো খুব কম কম হ'লেও মই মোৰ নিজৰ বা আমাৰ ল'ৰা বুলিয়েই নাভাবোঁ, মই সকলোকে সমান ভাবোঁ। সেইবাবে মই পুথিভঁৰাল খুলি হেৰি কৰিছোঁ। কাৰণ এটা কথা হ'ল কিন্তু সকলো যাতে ভাল মানুহ হওক, আজি অসমীয়া সমাজত এনেকুৱা এটা জটিল সমস্যাত পৰিছেহি যে অসমীয়া ভাষা আমাৰ জাতি আৰু কিছুদিনৰ পাছত লুপ্ত পাব ধৰিছে। যদি কিতাপ নপঢ়ে, পেপাৰ নপঢ়ে, আজিকালি আগৰ ধৰক আমি কিছুমান আলোচনী পাইছিলোঁ, আলোচনী নাইকিয়া হৈ গ'ল, আজিকালি পেপাৰ নাইকিয়া হৈ গ'ল। কিন্তু এনেকৈ নাইকিয়া হওঁতে হওঁতে আমাৰ অসমীয়া ভাষাটো নাইকিয়া হৈ যাব বুলি মোৰ মনত অনুভৱ হৈছে। সেইকাৰণে মই সেই অনুভৱ মনত পাছতে মই ভাবিছোঁ যে নৱপ্ৰজন্মই কেনেকৈ কিতাপ পঢ়িব পাৰে বা কিমান আনিব পাৰোঁ তাৰ ওপৰতে মই যথেষ্টখিনি কষ্ট কৰি আছোঁ। আটাইতকৈ ধৰক মই কাম কৰি থাকোঁতে, মই যি দিন হাজিৰা কৰিবলৈ যাওঁতে, মই কোন কোন শিশুসকলক যেতিয়া পাওঁ তেখেতসকলক মই সোধোঁ যে তোমালোকে কি কৰি ভাল পোৱা, বোলে মই কবিতা লিখিছোঁ বা নহয় মই ছবি আঁকো। সেই কবিতা বা ছবিটো মই সংগ্ৰহ কৰি আনো, আনি মই আমাৰ ল'ৰা বিৰাজৰ যোগেদি মই জনমভূমিত উলিওৱাৰ প্ৰয়াস কৰি আছোঁ। এইটো কথা কাৰণে, কাৰণ এবাৰ ওলোৱাৰ পাছত যে বিৰাজৰ যেনেকৈ উৎসাহ বাঢ়ি আজি কিতাপ তিনিখনকৈ কিতাপ ওলাইছে। আমি দুবাৰ কলাক্ষেত্ৰত পুৰস্কাৰ লৈছিলোঁ, বিভিন্ন জেগাত গৈছোঁ যে সকলো যাব পাৰে তাৰ পৰিকল্পনা মোৰ মনত জাগি আছে। আৰু সকলোকে মই অসমীয়া ভাষা আৰু জাতি কেনেকৈ জীয়াই ৰাখে তাৰে প্ৰচেষ্টা মই হাতত লৈছোঁ। বিৰাজক লৈ নিশ্চিতভাৱে আপোনাৰ কিছু সপোন আছে, সেই সপোন কেনেকুৱা ধৰণৰ আপুনি সপোন মনত পুহি ৰাখিছে? মোৰ সপোনটো ডক্টৰ বা IAS অফিচাৰ হ'ব নালাগে। কাৰণ অসমীয়া সমাজত অসমীয়া মানুহৰ বা সকলো মানুহৰে মূল পূজা এজন যুৱক হওক, মোৰ ইচ্ছা সেইটোৱে। কাৰণ আজি মই দেখিছোঁ যে আমি নিউজ চাবলৈ পাইছোঁ যে IAS অফিচাৰ হৈ নিজৰ মাক বাপেকক কি কৰিছে, ডক্টৰ হৈ আনৰ ল'ৰা ছোৱালীক আনি কি কৰিছে, মই সেইখিনি হোৱাটো নিবিচাৰোঁ। মই বিচাৰোঁ এজন অসমীয়া যুৱক হৈ যাতে মানৱীয়তাৰ খাতিৰত মানুহৰ লগত মিলি তাৰ সংসাৰখন হয়, মই সেইটোৱে কামনা কৰিছোঁ। ধন্যবাদ।